Hello everyone and welcome back to my YouTube channel. Today I have come up with a video of Tezpur University. Juntuniki Training and Placement Channel. It is related to Summer Internship Program 2025. Notification. So bolok video to arambo guru. Tezpur University will conduct summer internship program for 30 days for the following areas for the students of undergraduate and postgraduate program during the period from 9th June to 8th July 2025. So তলত দিয়া কিছুমান ডিপাৰ্টমেণ্ট আৰু কিছুমান এৰিয়া আছে যোনটোৰ ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰাম মানে আণ্ডাৰ গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেটৰ ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰামটো মানে 30 দিনৰ এটা ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰাম ৰাখিছে আৰু এই পিৰিয়ডছটো ষ্টাৰ্ট হ'ব 9 জুনৰ পৰা 8 জুলাইলৈকে থাকিব। So interested students are hereby asked to join the same. তাৰ পিছত আমি চাওঁ কি ডিপাৰ্টমেণ্ট আৰু কি areas আছে training and placement cellৰ আণ্ডাৰত and summer internship program 2025 which will be held by Tezpur University. So আমি ডিপাৰ্টমেণ্ট আৰু এৰিয়াছসমূহ চাওঁ। So পোনপ্ৰথমে ডিপাৰ্টমেণ্ট আছে এপ্লাইড চায়েন্স, তো পলিমাৰ কেমিষ্ট্ৰি, মাইক্ৰ' পৰাছ মেটেৰিয়েলছ, মেটেল অৰ্গেনিক, ফ্ৰেমৱৰ্কছ, মেটেৰিয়েলছ ফৰ এনাৰ্জি এণ্ড এনভাইৰনমেণ্টেল এপ্লিকেশ্যনছ। চ' এইবিলাক এৰিয়াজ আছে। তাৰপিছত আছে কেমিকেল চায়েন্সেছ, ড্ৰিংকিং ৱাটাৰ পিউৰিফিকেশ্যন, কেটালাইচিছ পৰাছ মেটেৰিয়েল, ৱাটাৰ স্প্লিটিং, ইনঅৰ্গেনিক কেমিকেল, ইনঅৰ্গেনিক কেমিষ্ট্ৰি। চ' এইবিলাক এৰিয়া আছে। তাৰপিছত আছে কম্পিউটাৰ চায়েন্স এণ্ড ইঞ্জিনিয়াৰিং, ইয়াত আছে এলগৰিদমছ, পেটাৰ্ণ ৰিকগনিশ্যনছ, মেচিন লাৰ্ণিং, ইমেজ প্ৰচেছিং, AI এণ্ড ডিজিটেল টুৱাইন, SDN এণ্ড NFV, জেন'মাইক ডাটা চায়েন্স, MIS, NLP। তাৰপিছত আছে ডিজাইন, তো ডিজাইনত আছে ৰুৰেল টেকন'লজি, ডিজাইন এণ্ড ইনোভেশ্যন। তাৰপিছত আছে ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং, মেচিন লাৰ্ণিং, ডিপ লাৰ্ণিং, ছিগনেল প্ৰচেছিং, FPGA, BLSI, ডিজাইন, সেন্সৰ্ছ এণ্ড নেনো টেকন'লজি, হেল্থ কেয়াৰ ইঞ্জিনিয়াৰিং, নিউৰো ইঞ্জিনিয়াৰিং, হাইড্ৰপনিক্স। তাৰপিছত আছে এনাৰ্জিত আছে ক্লিন এণ্ড এফিচিয়েণ্ট এনাৰ্জি ছিষ্টেম, ৰিনিউৱেবল এনাৰ্জি ছিষ্টেম, ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড কণ্ট্ৰল, বায়'কাৰ ফৰ এনভাইৰনমেণ্টেল ৰেমিডিয়েশ্যন, বায়'ৱেষ্ট ভেলৰাইজেশ্যন। তাৰপিছত আছে এনভাইৰনমেণ্টেল চায়েন্সেছ, ফৰেষ্ট ইক'ছিষ্টেম এণ্ড বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন ইন the context of climate change, environmental monitoring, environmental toxicology. তাৰ পিছত আছে ফুড ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি, ফুড ইঞ্জিনিয়াৰিং টেকন'লজিত আছে নভেল ফুড প্ৰচেছিং এণ্ড টেকন'লজি। তাৰপিছত মেথামেটিকেল চায়েন্সেছ, এলজেব্ৰা অৰ ৰিয়েল এনালাইচিছ অৰ নাম্বাৰ থিয়ৰী, linear algebra analysis bases broadly on metric space and normed linear spaces, numerical methods, differential equation. তাৰ পিছত আছে মলিকিউলাৰ বায়'লজি এণ্ড বায়'টেকন'লজি, কম্পিউটেশ্যনেল বায়'লজি, ষ্ট্ৰাকচাৰেল ইনফৰ্মেটিক্স, AI mediated genome sequences analysis, molecular biology of cancer, big data analysis in biology and medicine, bioinformatics. তাৰ পিছত আছে মেকানিকেল ইঞ্জিনিয়াৰিঙত আছে অপ্টিমাইজেশ্যন এৰিয়া, C, Python programming, robotics, computational fluid dynamics and heat transfer, machine design, solid mechanics, finite
element methods, fracture mechanics, composites materials. তাৰপিছত আছে ফিজিক্সত আছে নেনো টেকনলজি এণ্ড বায়োফটোনিক্স। তাৰপিছত আছে থিয়ৰিটিকেল হাই এনাৰ্জি ফিজিক্স, মেচিন লাৰ্নিং ইন পাৰ্টিকেল ৰিকনষ্ট্ৰাকশ্যন, প্লাজমা ফিজিক্স, এষ্ট্ৰফিজিক্স, ফ্লুইড ডাইনামাইক, এপ্লাইড মেথামেটিক্স। তাৰপিছত আছে ছ'চিয়লজিত আছে ডেভেলপমেণ্ট, আৰ্বানাইজেশ্যন, এনভাইৰনমেণ্ট এণ্ড কালচাৰ। তাৰপিছত লেংগুৱেজ টেকনলজি, একুৱেষ্টিক ফনেটিক্স, এক্সপেৰিমেণ্টেল ফনেটিক্স, মৰ্ফলজি, ছ'চিয়েল লিংগুইষ্টিক্স, মাল্টিলেংগুৱেলিজম, লেংগুৱেজ টাইপোলজি, লেংগুৱেজ এণ্ডেঞ্জাৰমেণ্ট এণ্ড ডকুমেণ্টেশ্যন। চ' ইয়াত ইণ্টাৰ্ণশ্বিপৰ ফি ষ্ট্ৰাকচাৰ দিয়া আছে 5,000 এণ্ড হোষ্টেল একমডেশ্যন ৰেণ্ট 600, মেছ চাৰ্জ উইল বি এক্সট্ৰা, মেছৰ যিটো চাৰ্জ থাকিব এইটো এক্সট্ৰা। দে উইল বি ৰিকুৱাৰ্ড টু ব্ৰিং দিয়াৰ বেড ৰ'লছ। তো বেড ৰ'লছ নিজৰ লৈ আহিব লাগিব। তাৰপিছত হাউ টু এপ্লাই দিয়া আছে। চ' লেটছ চি। Intending candidates or that interested candidates may send their application in the prescribed format attached herewith so as to reach the concerned head of the department positively by 10th May. So department kumot ei je documentation process ase etu 10 May agot submit koribo lagibo. Tar pisot application must be forwarded by the head of the institution of the students. The application should reach the head of the concerned department, Tezpur University, on or before last date. তাৰপিছত আছে application found incomplete received after the last date shall not be accepted. The list of the selected candidates will be published in the Tezpur University website. So merit list ওলাব Tezpur University website in the last week of May 2025 tentative. The selected candidate must report physically to the concerned department for joining the program with intimation to the undersigned. The request for extension of date of joining the internship shall not be entertained in any case issued with due approval of the competent authority. So last week of May there is a লিষ্ট আছে, মেৰিট লিষ্ট আছে, এইটো ওলাব। তাৰপিছত ইয়াত দিয়া আছে এপ্লিকেশ্যন ফৰ ছামাৰ ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰাম 2025। এইটোৰ যিটো এপ্লিকেশ্যন ফৰ্ম আছে এইটো দিয়া আছে। চ' যদি এপ্লিকেশ্যন ফৰ্মটো তোমালোকৰ লাগে আৰু যদি ন'টিছৰ PDF লাগে let me know in the comment section. Thank you for watching, and if you want this kind of updates from any college and university, stay tuned to the channel. I will try to let you know all the info and updates. Thank you for watching, and if you like this video, give it a thumbs up and subscribe my YouTube channel.